নমস্কাৰ বন্ধু বান্ধৱী সকল, দীপিকা কিচ্ছেনৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে পিঁয়াজ নহৰু নিদিয়াকৈ কাচকলৰ দুটা সুন্দৰ ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপি দুটা চাই ভাল পাব, আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক কৰিব, কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন হ'ব, আপোনালোকে পোনপ্ৰথমে পাব। তেন্তে আহকচোন কাচকলৰ নিৰামিষ ৰেচিপি দুটা বনোৱা আৰম্ভ কৰোঁ।